বজাৰত মুখা মুখাকৈ থকা পকা পকা আমৰ ৰূপত বিক্ৰী হৈছে নেকি বৰবিহ। কেঁচাতে বা পুৰত নোহোৱাকৈ গছৰ পৰা ছিঙি অধিক লাভৰ আশাত দেহজুৰি আমৰ ব্যৱসায়ীয়ে খেল খেলিছে জনস্বাস্থ্যৰ সৈতে। এয়া কেন্দ্ৰীয় খাদ্য সুৰক্ষা বিভাগৰ শংকা। কাৰ্বাইটি ফল পকোৱাসকলৰ বিৰুদ্ধে কঠোৰ হ'বলৈ সকলো ৰাজ্যৰ খাদ্য সুৰক্ষা বিভাগলৈ জাননী FSSAIৰ তথা ভাৰতীয় খাদ্য সুৰক্ষা আৰু মানৱ প্ৰাধিকৰণৰ। খাদ্য সুৰক্ষা বিভাগৰ চকুত ধূলি দি একাংশ অসাধু ব্যৱসায়ীয়ে মাৰাত্মক কাৰ্বাইট ব্যৱহাৰ কৰে আমত, আৰু সেই মাৰাত্মক কাৰ্বাইট ব্যৱহাৰ হোৱা আম আপুনি বা মই খালে আপোনাৰ বা মোৰ দেহত হ'ব পাৰে ভিন্ন ৰোগ। বতৰৰ পূৰ্বেই এতিয়া বজাৰে বজাৰে উপলব্ধ পকা পকা আম। কোনো সন্দেহ নাই, কাৰ্বাইটটি পকোৱা হৈছে আমসমূহ। কেৱল আমেই নহয়, কল প্ৰভৃতি ফলো সময়ৰ পূৰ্বে বজাৰলৈ বিক্ৰী কৰিবলৈ আনিবলৈ অসাধু ব্যৱসায়ীয়ে প্ৰয়োগ কৰে কাৰ্বাইট। কিন্তু কাৰ্বাইট প্ৰয়োগ কৰি পকোৱা ফলে ব্যাপকভাৱে প্ৰভাৱ পেলায় মানৱ দেহত। পাৰ্শ্বক্ৰিয়া স্বৰূপে হ'ব পাৰে ছালৰ ৰোগ, মূৰ ঘূৰণি, বুকু পেটৰ জ্বলা পোৰা কৰা, সঘনাই পিয়াহ লগা আদি। তদুপৰি নিয়মিত এনে ফলাহাৰ গ্ৰহণৰ ফলত হ'ব পাৰে পাকস্থলী বৃক্কৰ গুৰুত্বৰ ৰোগো। যিবোৰ প্ৰসংগৰ কথা ভাবি অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ আহ্বান সচেতন বিক্ৰেতা আৰু গ্ৰাহকৰ। সচেতন হোৱাৰ প্ৰয়োজন যে বস্তুখিনি খালেও কল ফল মূল খালেও চাই চিতি খাব লাগিব, কেমিকেল নথকা লাগিব। তেওঁলোকৰ ডিপাৰ্টমেণ্ট দায়িত্ব আছে তেওঁলোকৰ, তেওঁলোকে আহি চোৱা চিতা কৰিব লাগে ক'ত কেনেকৈ কি কৰি আছে ফল মূল ব্যৱসায়ীসকলে। তেওঁলোকে ধৰ গাফলতি কৰি থাকে, সেইকাৰণে ৰাইজৰ বেমাৰ আজাৰ বেছিকৈ হয়। বিহাৰৰ পৰা আহে মেক্সিমাম আম, আমাৰ লোকেল আমটো নায়েই, গতিকে সিহঁতে দৰৱটো নিশ্চয় ছটিয়াবই, গতিকে মানুহৰ কাৰণে ক্ষতিকাৰক নিশ্চয়। FSSAIয়ে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ খাদ্য সুৰক্ষা বিভাগসমূহক এই ক্ষেত্ৰত সজাগ হ'বলৈ জনাইছে কঠোৰ নিৰ্দেশনা। পিছে এই নিৰ্দেশনা বাস্তৱত কাৰ্যকৰী হ'বনে? ভিডিঅ' জাৰ্ণেলিষ্ট পংকজ বৰাৰ সৈতে বিৰুৎপল হেঞ্চোৱা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।